नगर शिक्षण महाविद्यालयर अध्यक्षार मय मताली जिला उपायुक्त शिक्षा विषयर निर्देशक केब नकरे अध्यक्षा तुलुमणि देवीये दीर्घ दिनर परा बहु अभियोग उत्थापित हो आहिसिल अध्यक्षा गराकी विरुद्धे शिक्षण नम्बर प्रदानके धरि नामभर्ति क्षेत्र धनर लेनदेन करारो अभियोग उत्थापित होइसिल एइगराकी अध्यक्षा तुलुमणि देवीर विरुद्धे आनकि अध्यक्षा गराकी विरुद्धे आदालतत चलि आछे एइ गोचरर विचार प्रक्रिया जार बाबे नगर जिला शिक्षा विषया मृदुल नाथक अध्यक्ष दायित्व पालन करिबलै अनुमति दिछिल शिक्षा विभागे किन्तु कोनो कारणते चकी एरि निदिए अध्यक्षा तुलुमणि देवीये घंटार पिछत घंटा धरी नगर शिक्षण महाविद्यालय बहि थाकिल जिला शिक्षा विषया किन्तु विभिन्न अजुहत देखुवाई महाविद्यालय नाहिल अध्यक्षा अध्यक्षागराकी एने मय मतालित अतिष्ठ होइसे सहकर्मीओ संबाद माध्यमर सम्मुखत अध्यक्षागराकी विरुद्धे सरब होल तेउरी सहकर्मीसकल হয় কিয় উপস্থিত নহল সেটো আমি নাজানো আসলতে যদি বাহিরত ওলাই গৈছে এজ এ টিচার আসলতে আপনার হাতত যখন কপি এসে দি গেছে কি আছে তাত কেখন প্রিন্সিপালর সকি সকলোরে মানে কি হয় হেৰি হয় অধ্যক্ষ হয় আমি হল সাবঅর্ডিনেট হে আমাক কন্ট্রোল কৰিব লাগে আজি স্যার আহিছে বুট করব এই ইনফরমেশনটো গম পায় স্যার আহিছে আমি ভাল পাইছিলোঁ কারণ যেটো অরাজকতার চুরিচুরিভাবে চলাই হয় স্যার আজি আহিছে আহি তেখেতক নেপালে তেখেতৰ লগত যোগাযোগ কৰিছে আর তেখেতে বোলে নাহো বুলি কৈছে স্যারক গতিকে স্যারে প্রমাণ হিসাবে মোৰ পৰা সিগনেচাৰটো লৈছে এজ এ সিনিয়র লেকচারার হিসাবে গতিকে মই একসেপ্ট কৰিছোঁ কি হয়েছে মানে আপনার মাজত যে টিচার আর প্রিন্সিপালের মাজত যে ঐক্যতা থাকিব লাগে সেই বস্তুটা এই শিক্ষণ মহাবিদ্যালয় নাই মই আজি 28 ইয়ার্স রানিং মই এনেকুৱা পরিস্থিতি পোৱা নাই মই ইয়ার স্টুডেন্ট আর ইয়ার লেকচারার মোৰ আগৰ শিক্ষাগুরুসকলের লগত মোৰ যিটো সম্পর্ক যিটো টিচার স্টুডেন্টর মণিকাঞ্চন সংযোগ সেইটো ইমান গৌরবে কৰিছিলোঁ কিন্তু এতিয়া 19 চনৰ পৰা যে চার্জ লোৱাৰ পৰা সেইটো আমাৰ একেবাৰে নাই এতিয়া আমি বহুত কষ্ট পাইছোঁ মানে যাক ভাল পায় তেওঁকে কিবা কিবি কৰে ষ্টুডেণ্টক এফলিয়া কৰি লয় টিচাৰ এগেইনষ্টে আপোনালোকৰ ষ্টুডেণ্টে গৈ উপায়ুক্ত কাৰ্যালয় সন্মুখত হয় হয় তেওঁলোকে ইমান সাহস কিয় কৰিলে কাৰণ তেওঁলোকে আমাক প্ৰথমতে চকুৰ দিয়ক যে বাইদেউ আপোনালোকে এইটো কিয় কৰিছে কিন্তু তেওঁলোকে ডাইৰেক্ট ডি চি ওচৰলৈ গৈছে সেইটো আমি বহুত কষ্ট পাইছোঁ তাৰমানে মোৰ যদি অসুবিধাৰ কাৰণে তেওঁলোকৰ অসুবিধা হৈছে মোক জনক মই তেতিয়া ক'ব নোৱাৰোঁ তেওঁ সেইটো কিয় কৰিছে আমি গম নাপাওঁ পাওঁ কোনোবাই হয় হয়তো মেনিপুলেট কৰিছে ষ্টুডেণ্টে যেতিয়া বহীসমূহ চাই যি নম্বৰ দিয়ে সেই নম্বৰটো বাইদেউ আকৌ সলাই দিয়ে তেনে এটা অভিযোগ আছিলে এইটো সঁচানে হয় হয় এইটোতো একদম ন্যায়সং হেৰি নহয় তাৰমানে বিধিগত নহয় ছাবজেক্টৰ সেইটো পাৱাৰ তেওঁ সেইটো যদি লৈ গৈছে সেইটো তেওঁ পাৱাৰ মিছ ইউজ কৰিছে আৰু আমাক নজনোৱাকৈ যিটো কৰিছে সেইটো আমাৰ কাৰণে মানে এইটো অলপ হেৰি হৈছে তেওঁ এইটো অপৰাধ কৰাৰ নিচিনা বুলি মই ভাবোঁ আপোনালোকে দিয়া নম্বৰ সলাই দিছে বাইদেউ সলাই দিয়া উদাহৰণ আছে কাৰণ ল'ৰা ছোৱালী ফেইল কৰিছিলে ল'ৰা ছোৱালী ফেইল কৰি পেলাই মোক ফোন কৰিছে মইতো অবাক মোৰ এজন ষ্টুডেণ্ট আছিলে মই ভুলক্ৰমে এবচেণ্ট মাৰিছিলোঁ কিন্তু মই পুনৰ দৰখাস্ত দি দিছিলোঁ যে এইটো মোৰ ভুলক্ৰমে এবচেণ্ট মাৰিছিলোঁ তাইৰ ৰেকৰ্ডবিলাক ঠিকে আছে কিন্তু তেওঁ একচেপ্ট নকৰিলে গতিকে মই ৰেকৰ্ড থৈ দিছোঁ আৰু বাকীবিলাক কেনেকৈ ফেইল কৰিলে সেইটো আমাৰ কমিশ্যনাৰ ছাৰ আহিছিল প্ৰতিদিনে কলেজত উপস্থিত থাকে মইতো ৰেগুলাৰ থাকোঁ প্ৰিন্সিপালৰ হাজবেণ্ডো ইয়াতে থাকে নেকি প্ৰিন্সিপালৰ হাজবেণ্ড থকা দেখিছোঁ এতিয়া কালি পৰীক্ষা পৰহি দিনটো ইয়াত আছে তেওঁতো সেইখন মৰিগাঁও ডাইৰেক্টৰ প্ৰিন্সিপাল হয় তেওঁ কিয় আহিছে আমি আমাকে গুৰুত্ব দিয়া নাই আমি ষ্টাফক ডিউটিহে তেওঁ ইয়াতে কিবা কিবি কনষ্ট্ৰাকশ্যনৰ কাম কৰি থাকে কেতিয়াবা এডমিশ্যন লিষ্টটো চাই থকা দেখোঁ আমাৰ এডমিশ্যন কমিটি কোনো মানে ছিগনেচাৰ নাই আমাৰ কমিটি মেম্বাৰ কৰা নাই কিন্তু তেওঁকহে প্ৰিন্সিপাল ৰুমত এডমিশ্যন লিষ্টখন মেৰিট লিষ্টখন চাই থকা দেখোঁ তেওঁ বাহিৰৰ মানুহ কি ক'লে অনাধিকাৰ মানে তেওঁতো আহে আনকি পৰীক্ষা বহীবিলাক তেওঁ দিবলৈ যায় তেওঁ কোন আমাৰ ইয়াত AOC নাই AOC কাকো দিয়া নাই তেওঁ বাহিৰৰ মানুহে পৰীক্ষা বহি লৈ গৈছে আমাৰ ৰেকৰ্ড আছে আৰু কুৱেশ্যন পেপাৰ ৱাইফৰ লগত লৈ আহে ইমান কনফিডেঞ্চিয়েল বস্তু এটা তেওঁ কোন আৰু থ'বলৈ যায় ফ'ৰ্থ গ্ৰেড এজন ফ'ৰ্থ গ্ৰেডটো ফেকাল্টি নহয় এজন AOC লাগে ফ'ৰ্থ গ্ৰেড আমাৰ যিকোনো ফ'ৰ্থ গ্ৰেডক লৈ যায় আৰু এনেকৈ ধৰক আমাৰ ফ'ৰ্থ গ্ৰেড
কি কয় রাতুল নিয়োগ হয় রাতুল নিয়োগ তেও রাতুল নিয়োগ ডাইরেক্টর প্রিন্সিপাল মরিগাঁও শিক্ষকগৰাকী উপস্থিত আছিল তাৰ পিছত কি হৈছে অৰ্ডাৰটো গভৰ্ণমেণ্ট অৰ্ডাৰটো ওলাইছিলে 25 অক্টোবৰ তাৰিখে আৰু মই 30 অক্টোবৰ তাৰিখে মই গভৰ্ণমেণ্ট অৰ্ডাৰটো পাইছোঁ আৰু সেইমতে যিহেতু আমাৰ টেট পৰীক্ষা চলি আছিলে মই ব্যস্ত আছিলোঁ আৰু যোৱাকালি মই টেট পৰীক্ষা সম্পূৰ্ণ হৈছে আৰু সেয়ে মই যোৱাকালি ৰাতি বাইদেউক মই ফোন কৰি জনালোঁ যে বাইদেউ এজ পাৰ গভৰ্ণমেণ্ট অৰ্ডাৰ মতে অহাকালি মই বি এড কলেজত চাৰ্জ ল'বলৈ গৈ আছোঁ আৰু আৰু একৰ্ডিংলি মই 11টা বজাত আহিম বুলি ক'লোঁ মই 11টা বজাত ইয়াত আহি পাইছোঁ আৰু বাইদেউ নাই কিন্তু মই ফোনত এতিয়া যোগাযোগ কৰিছোঁ তেখেতে ক'লে যে মই চাৰ্জ হেনবাৰ কৰিব নোৱাৰোঁ আপুনি যি ডিচিপ্লিন একশ্যন মোক লয় ল'ব পাৰে প্ৰথম যেতিয়া আপুনি আহিছিল আধা ঘণ্টাৰ আগতে আহি আপুনি বহি আছিলে প্ৰথমে ক'লে যে তেওঁ থানাত আছে বুলি তেওঁ থানাত আমাৰ টেটৰ পেকেটটো হেনবাৰ কৰিবলৈ গৈছিলে আৰু মই আমাৰ তাতে আমাৰ সেবা ৰিজনেল ছেক্ৰেটাৰী আছে বোলে বাইদেউগৰাকীক আপুনি ইমিডিয়েট ৰিলিজ কৰি দিয়ক আৰু মই ইয়াত বহি আছোঁ কলেজত চাৰ্জটো ল'বৰ কাৰণে আৰু তেখেতক ৰিলিজ কৰি দিলে কিন্তু ৰিলিজ হোৱাৰ পিছতো তেখেতে আৰু আমাৰ সেবা ৰিজনেল ছেক্ৰেটাৰীও তেখেতে ক'লে ছাৰ বহি আছে আপুনি যাওক ছাৰ জানিবৰ কথা আছে আৰু তেখেতে আহি পেলাই এতিয়া আকৌ মই ফোন কৰিলোঁ আহি নাপায় যিহেতু তাৰপিছত লাষ্টত তেখেতে মোক জনালে কৈছে মই ছাৰ জানিবৰ কৰিব নোৱাৰোঁ আপুনি মোৰ ওপৰত যি ডিচিপ্লিনেৰী ব্যৱস্থা ল'ব পাৰে ল'ব পাৰে তেখেতৰ কথা এইটো কৈছে আজি 3টা বজাত কিবা মিটিং আছে স্থানীয় বিধায়কৰ ওচৰত মই গৈ আছোঁ বুলি কৈছে কিন্তু এইটোতো পিছৰ কথা আপুনি ইতিমধ্যে যিখন আপোনালোকৰ চৰকাৰী যিখন চিঠি আছিলে পত্ৰ আছিলে সেইখন ইতিমধ্যে ছিনিয়ৰ টিচাৰৰ হাতত অৰ্পণ কৰিছে হয় মই তেখেতে মই যিহেতু ইয়ালৈ আহিছোঁ তেখেতৰ ছিনিয়ৰ মোষ্ট ইয়াত লেকচাৰাৰ আছে তেখেতক এটা কপি মই তেখেতক হেণ্ডঅভাৰ কৰিছোঁ আৰু এতিয়া মই আমাৰ ডেপুটি কমিশ্যনাৰ মেডামৰ ওচৰলৈ যাম তেওঁক মই আজিৰ ব্যৱস্থা কি হ'ব তেওঁক জনাম আৰু মেডামে এতিয়া যি বিহিত ব্যৱস্থা লয় তেওঁ সেইমতে আপুনি যেতিয়া এঘণ্টা ধৰি ইয়াত আছিলে বিভিন্ন অভিযোগ পাইছে যে ছাত্ৰ ছাত্ৰীক নম্বৰ কমাই দিয়া হয় ষ্টাফৰ পৰা বহি লৈ যোৱা হয় কেণ্টিনত ইয়াৰ এডমিশ্যনক লৈ দৰদাম হয় কেণ্টিনৰ একাংশ লোক জড়িত আছে এই গোটেইবোৰ কথা জনাৰ পিছত এইখিনি সকলো ডেপুটি কমিশনাৰৰ ওচৰত আপুনি আগবঢ়াব নিশ্চয় মই এতিয়া অলপ বহি থাকোঁতে ষ্টাফে বিভিন্ন অভিযোগ মোৰ ওচৰত দিছে আৰু বৰ্তমানৰ ভাৰপ্ৰাপ্ত অধ্যক্ষগৰাকীৰ এনকোৱাৰীও হৈ গৈছে আমাৰ ডি চি লেভেলৰ পৰা হৈ গৈছে আৰু তাৰ ওপৰতে বেছ কৰি পেলাই চাৰ্জটো মোক হেণ্ডঅভাৰ কৰিছিলে আৰু যিহেতু তেওঁ এগেইনষ্টে ডিপি দৰ হৈ আছে বৰ্তমান আৰু ডিপি দৰ হৈ থকাৰ সময়ত তেখেতে এই চেয়াৰখন থাকিব নোৱাৰে যিহেতু গাইডলাইন মতে চৰকাৰী গাইডলাইন মতে দুখমুক্ত নহ'ব তেতিয়ালৈকে তেওঁ চকীৰ পৰা আঁতৰি থাকিব হয় হয় তাৰপিছতো কি কাৰণত কি শক্তিত বলিয়ান হৈ তেওঁ এনেদৰে প্ৰতিবাৰে চকীখনৰ প্ৰতি লালায়িত হয় বা কি কাৰণত চকীখন এৰি দিয়া নাই বুলি কি গম পালে এনেকুৱা অভিযোগটো বহুত সময়ত শুনা যায় আৰু কলেজখনতো বহুত খেলি মেলি আছে বুলি মই শুনি আছোঁ কিন্তু ভিতৰত হয়তো মই সোমোৱা নাই আৰু মই ভাবিছিলোঁ যিহেতু নিশ্চয় চাৰ্জটো লোৱাৰ পিছত আমি চাম এই দিশবিলাক চাম সমস্যাবিলাক কি কি আছে নিশ্চয় চালি চাই চাম বুলি ভাবিছিলোঁ কিন্তু তেখেতে যিহেতু এতিয়া চাৰ্জ দিব বিচৰা নাই গতিকে হয়তো এতিয়া চৰকাৰী পক্ষ বিহিত নহয় মই শুনিছোঁ আজিহে মই গম পালোঁ যে তেখেতৰ হাজবেণ্ড মৰিগাঁও ডায়েটৰ প্ৰিন্সিপাল বুলি আজি মই শুনিলোঁ আৰু ষ্টাফে ক'লে যে গোটেই দিনটো তেওঁ ইয়াতেই থাকে বুলি ক'লে গতিকে এইটো মৰিগাঁও ডায়েটটো কেনেকৈ চলাইছে মোৰ সন্দেহৰ বিষয় গতিকে মই তেখেতক দেখা নাই বাৰু চিনিও নাপাওঁ মই ইয়াত চি চি টিভি ফুটেজ আছে যদি আপুনি বিচাৰে সেইখিনিতো নিশ্চয় এইটো পিছত চাব পাৰি নিশ্চয় গতিকে সেইটো ঠিক আমাৰ শৈক্ষিক ব্যৱস্থাৰ কাৰণে ঠিক নহয় আচলতে এটা হেল্থি এডুকেশ্যন এটমছফিয়াৰ ক্ৰিয়েট কৰিব লাগে নিশ্চয় আহিব আগতে মই চাৰ্জটো এতিয়া ডি চি মেমক কওঁ ডি চি মেমৰ পৰামৰ্শ মতে আমি আগবাঢ়িম নগাঁৱৰ পৰা সুনীল কুমাৰ ৰিপৰ্ট নিউজ ডেছক।